হেল্ল' এভৰিওৱান, এতিয়া আমি থাৰ্ড পাৰ্টত আহিছোঁ সাহিত্য একাডেমী এৱাৰ্ড উইনাৰ্ছ লিষ্ট। এইটো লাষ্ট পাৰ্ট হ'ব, আৰু যদি এটা দুটা ৰৈ যায় তাৰে মাজত তেনেহ'লে মই ডিছক্ৰিপশ্যনত এড কৰি দিম। চ' মই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু এক্টিভলি চাই থাকিব। ঠিক আছে, চ' আমি ষ্টাৰ্ট কৰোঁ। একো দেৰি নকৰাকৈ আমি ষ্টাৰ্ট কৰি দিওঁ। মৌন উঠ মুখৰ হৃদয় এছে দৰ্জী থংজী, মৌনৰ পৰা মোনা, মোনা দৰ্জীয়ে চিলাই, মনত ৰাখিলোঁ। চেনে এযুৰিৰ গাঁঠি অতুলানন্দ গোস্বামী, চেনে কোনোবাই চেনে দিলে আনন্দ পায়, এনেকৈ মনত ৰাখিলে হ'ল চেনে আৰু অতুলানন্দ আনন্দ। শান্তনু কুলানন্দন পূৰৱী বৰ্মোদয়, পূৰৱী গাখীৰ খালে মানুহৰ হেল্থ ভালে থাকে, হেল্থ ভালে থাকিলে মানুহ হেপ্পী থাকে, আনন্দ। তো শান্তনু কুলানন্দনৰ পৰা আনন্দ আৰু পূৰৱী বৰ্মোদয়ৰ পৰা পূৰৱী। দেউলাংখুই ৰীতা চৌধুৰী, চৌধুৰীৰ পৰা ধৰি লাংখাই পৰি থাকিল, লাংখুইৰ পৰা লাংখাই পৰি থাকোঁতে তাক ধৰিব ধৰিব মানে ধৰিব কৈছে আৰু ধৰি লওঁ তাক, মানে লাংখাই পৰি গ'ল। তাৰপিছত পথাৰ ৰত্নাকৰ ধ্ৰুৱজ্যোতি বৰা, ধ্ৰুৱতৰা ৰত্ন, ধ্ৰুৱতৰাটো ৰত্নৰ দৰে জিলিকি থাকিব। অসমীয়া ৰামায়ণী সাহিত্য কথাবস্তুৰ অতিগুৰি কেশৱদ মহন্ত, ৰাম মহান, ৰামায়ণীৰ পৰা ৰাম, ৰামায়ণ মহান, ৰামায়ণটো মহাকাব্য, মহান ৰাম মহান, তো তেনেকে মনত থাকিলে হয়। মহন্তৰ পৰা মহান আহিলে, ৰামায়ণীৰ পৰা ৰাম, ৰামায়ণ আহিল। এই অনুৰাগী এই উদাস কবিন ফুকন, এনেকে মনত থাকিলে উদাস ফুকন, কোনোবা এজন উদাস আছিল লগৰ এজন, ফুকন টাইটেল লিখা, এনি টাইম দুখী থাকে, তো তাক তাৰ নাম থাকি গ'ল উদাস ফুকন। পাটকাইৰ এবাৰে মোৰ দেশ চন্দনা গোস্বামী, চন্দন গছৰ পাত, পাটকাইৰ পৰা পাত, চন্দনা গোস্বামীৰ পৰা চন্দন, চন্দন গছৰ পাত। ঠুলিয়ৰী বাঁহীৰ চাঞ্চ সাঁচ ৰবীন্দ্ৰ চৰকাৰ, ৰবীন্দ্ৰৰ পৰা ইন্দ্ৰ, আৰু ঠুলিয়ৰী ভৰিৰ চাঞ্চৰ পৰা ভৰি, ইন্দ্ৰ দেৱতা হয়, ইন্দ্ৰ দেৱতাৰ ভৰি চুই সেৱা কৰিব। তো সেনেকে মনত ৰাখিলে হ'ল। মৰিয়ম অষ্টিন অথবা হীৰা বৰুৱা, অপূৰ্ব অৰূপ কলিতা পাতংগীয়া, অৰূপ আৰু অপূৰ্ব, অৰূপৰ পৰা অপূৰ্ব, এনেকে মনত থাকি হ'ল। আৰু হীৰা, হীৰাটো এটা অৰূপ অপূৰ্ব বস্তু হয়, এনেকে মনত ৰাখিলে হ'ল। তাৰপিছত নাইবা এনেকে মনত ৰাখিলে হ'ল, মৰিয়ামৰ পৰা মৰা, ঠিক আছে, আৰু পতংগীয়াৰ পৰা পাত, তো এনেকে মনত ৰাখিলে হ'ল, মৰা পাত, মৰিয়ম। তাৰপিছত নেক্সট আকাশৰ চাবি আৰু অনন্য গল্প কুল শইকীয়া, আকাশ চাই, শইকীয়াৰ পৰা চাই, আকাশৰটো হ'ল আকাশ, আকাশ চাই, এনেকে মনত ৰাখিলে হ'ল। মেঘমলাৰ ভ্ৰমণ জন পূজাৰী, ভ্ৰমণৰ পৰা ব্ৰাহ্মণ, ব্ৰাহ্মণ পূজাৰী, এনেকে মনত ৰাখিলে হ'ল, ব্ৰাহ্মণ পূজাৰী থাকে। মৰিয়া হলা জয়ন্ত মাধৱ বৰা, মৰিয়া মানে মৰি, মৰি গ'লে মানুহ পাগল হৈ যায়, মেদ হৈ যায়, মেদ মানে মাধৱৰ পৰা মেদ। তাৰপিছত কালিলৈ দিনটো আমাৰ হ'ব, সান্তনা তান্তি, তো আমি এটা হোপ ৰাখিলোঁ যে কালিলৈ দিনটো আমাৰ হ'ব বুলি সান্তনা, এনেকে লাইনটো জোৰ লগাই দিলে হ'ল, কালিলৈ দিনটো আমাৰ হ'ব বুলি সান্তনা দিছে আমাক, আজিৰ দিনটো আমাৰ নহয় কিন্তু কালিৰ দিনটো আমাৰ হ'ব। চাণক্য জয়শ্ৰী গোস্বামী মহন্ত, চাণক্যৰ কাহিনী শুনিলে আমাৰ মনটো ভাল লাগে, জয় বা চানা, চাণক্যৰ পৰা চানা, চানা খালেও ভাল লাগে ন, জয়, এনেকে মনত ৰাখিলে হ'ল। ঠিক আছে, মই কৈছোঁ মানে যেতিয়া মেমৰি টেকনিক ওলাব লগা হয়, টেকনিকবিলাক বহুত ফানি হয়, হাঁহি উঠে, মিনিংলেছ থাকে কিছুমান, তো সেই মিনিংলেছ মিনিংফুল সেইটোত গৈ লাভ নাই, মনত ৰাখিলে হ'ল, মনত যে আছে, মনত যে থাকে সেইটো মেইন। ঠিক আছে, তো আমি যোনকেইটা আমি এই গ্ৰীণ কালাৰত যে কোডবিলাক লিখিছোঁ সেইবিলাকৰ মিনিং বিচাৰি লাভ নাই, মিনিং বিচাৰি একেবাৰে লাভ নাই, জাষ্ট মুখস্থ ৰাখিব লাগে, সেইকাৰণে ইউজ কৰিছোঁ। ঠিক আছে, থেংক ইউ।